কান্দোনত ভাগি পৰিছে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ ডাঙৰীয়া। কিন্তু কিয় হঠাৎ কান্দি উঠিল জুবিন দাই? আজি এটা বৰ দুখৰ দিন আমাৰ কাৰণে। আমি আমাৰ ইণ্ডিয়ান সংগীতৰ সাম্ৰাজ্ঞী নেতাজী হেৰুৱাইছোঁ। তেখেতৰ আত্মশীল শান্তি লাভ কৰক আমি কামনা কৰিছোঁ। তেখেতৰ গানসমূহ, তেখেতৰ স্মৃতিবিলাক আমি ইমান দিন দেখি আহিছোঁ, সেইবিলাক সদায় অমৰ হৈ থাকিব আমাৰ বুকুৰ মাজত। আমি তেখেতৰ গানৰ মাজে আমি দেখিছোঁ তেখেতক জীয়াই ৰাখিম সদায় চিৰকাল। থেংক ইউ। সঁচাকৈ এটা যুগৰ সমাপ্তি ঘটিল। অসমৰ শিল্পী সমাজেও লতা মংগেশকাৰ বাইদেউৰ মৃত্যুত শোকাকুল হৈ পৰিছে। তেখেতৰ বিদেশী আত্মাই চিৰশান্তি লাভ কৰক তাকে আমি প্ৰাৰ্থনা কৰিছোঁ। ভিডিঅ'টো শেষলৈকে চাবলৈ ধন্যবাদ থাকিল। যিমান পাৰে সিমান শ্বেয়াৰ কৰক। জয় অসম।